Bener haram. কিছুমান মানে হেৰি আছে মোৰ, আপোনালোকে অসমীয়া ভাষাত কয় সতীৰ্থ বুলি কয়, একে গুৰুৰ শিষ্যবিলাকে মোক মানে দান দক্ষিণা কৰিছে। আৰু তাৰপিছত মই বিয়া, মানে বিয়া দৰা ক'ত আছিলে? দৰা ঘৰ, দৰা ঘৰটো উত্তৰ ভেলুগুৰি, উত্তৰ ভেলু হয়। তাতে মানে বিয়া চলি থাকোঁতে পানী হ'ল? চলি থাকোঁতে পানী হৈ গৈছে, পানী হৈ গ'ল হয়। তাৰপিছত এই মানুহে খোৱা বোৱা কৰিব, খোৱা বোৱা কৰিছে, পানী বিয়াও সুকলমে হৈছে। খালি দৰা কইনা ভূৰত আহিবলগীয়া হৈছে, দৰা কইনা ভূৰত দি আহিছে। কিমান মানুহ হ'ল বিয়াখনত? বিয়াখনত ধৰক 250 মানুহ হৈছে। আপোনালোকৰ গাঁওখনৰ নাম কি? 2 নং ভূৰ বান্ধা, লাওখোৱা 2 নং ভূৰ বান্ধা। আৰু কি বেন চেন বাজিছিল? বেন চেন বাজিছে, সিহঁতে আনন্দ হৈছে, পুৰা আনন্দ কৰিছে। সিহঁতে পানীৰ মাজতে গিলৈছে, লৈ ফুটাইছে পানীৰ মাজতে, পানীৰ মাজতে সেইফালে পানী, মাথুৰিটো কিছুমানে ফুটাইছে। এইটো নতুন অভিজ্ঞতা হয়নে নহয়? বিয়া সাধাৰণতে পানীৰ মাজত নহয়, আজি পানীৰ মাজত বিয়া হৈ গ'ল। পানীৰ মাজতে আজি হৈ গ'ল, সুকলমে হৈ গ'ল, সুকলমে হৈছে কলম বিয়াটো। এতিয়া হেৰি কইনা গ'ল, কইনা গ'ল, কইনা বিদায় দিলে, বিদায় দিছে। কইনা কিহেৰে গৈছে ঘৰৰ পৰা? ঘৰৰ বোলে কলৰ বোলে ঘোঁৰাৰে পাৰ হৈ মাথুৰ থাকিছে। বহুত কষ্ট হৈছে আমাক, চলি থাকোঁতে। ক'ৰ পৰা আহিছিলে দৰা? উত্তৰ ভেলুগুৰি, উত্তৰ ভেলুগুৰি, উত্তৰ ভেলুগুৰি। আজি বিয়া ভালে ভালে হৈ গ'ল, মানে দৰা পানী দি আহিবলগীয়া হ'ল? ভালকৈ নীতি নিয়ম হৈছিলনে নাই বিয়াত? পানীৰ মাজতে কৰিবলগীয়া। দৰা কইনা কিহত গ'ল বিয়া শেষ কৰাৰ পিছত? ভুৰত, কলভুৰ, দৰা কলভুৰতে গ'লনে?